নমস্কাৰ সাকসেছ পাথ অসম চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই ৰেচিঅ' আৰু প্ৰপৰ্শ্যন চেপ্টাৰটো ষ্টাৰ্ট কৰিম। A ratio is a comparison between two quantities of the same kind and same unit. ৰেচিঅ'টো দুটা কোৱান্টিটিজৰ মাজত কম্পেৰিজন মানে তুলনা আৰু সেই কোৱান্টিটি দুটা সেম কাইণ্ড আৰু সেম ইউনিটৰ হ'ব লাগিব। এক্সাম্পল আছে A:B, দ্য ৰেচিঅ' অফ A to B। সেইটোক আমি A ডিভাইডেড বাই B বুলিও লিখিব পাৰোঁ। A আৰু B টো সেম ইউনিটৰ হ'ব লাগিব। মানে ধৰি লওক যদি ওপৰৰ ইউনিটটো কেজি আছে তেতিয়াহ'লে তলৰ ইউনিটটো কেজিয়ে হ'ব লাগিব। ওপৰৰটো মিটাৰ হৈ পেলাই তলৰটো যদি আমি কেজি দি দিওঁ তেতিয়া এই দুটা কোৱান্টিটিৰ মাজত আমি ৰেচিঅ' উলিয়াব নোৱাৰোঁ। আৰু ইয়াৰে ওপৰৰ যোনটো টাৰ্ম আছে সেইটোক আমি এণ্টিচিডেণ্ট বুলি কওঁ আৰু যোনটো তলৰটো আছে সেইটোক আমি কনচিকুৱেণ্ট বুলি কওঁ। এতিয়া নেক্সট চাব কনচেপশ্যন ফৰ্মুলাজ। ফাৰ্ষ্টটো আছে বেচিক ৰেচিঅ'। বেচিক ৰেচিঅ'টো হ'ল A:B। এইটোৱে হৈছে বেচিক ৰেচিঅ'। এইটোক আমি A ডিভাইডেড বাই B বুলিও লিখিব পাৰোঁ। নেক্সটটো আছে ইকুইভেলেণ্ট ৰেচিঅ'। A ডিভাইডেড বাই B। এই A ডিভাইডেড বাই Bটোক আমি এনেকৈও লিখিব পাৰোঁ A ইনটু K আৰু তলত B ইনটু K। ইয়াতে আমি ওপৰ তলত দুয়োটাতে যদি K দি মাল্টিপ্লাই কৰি দিওঁ তেতিয়াও এই ৰেচিঅ'টোত কোনো ধৰণৰ চেঞ্জ নাহে, কাৰণ যিহেতু আমি সেম নাম্বাৰেৰে মাল্টিপ্লাই কৰিছোঁ। তাৰপিছত ইয়াতে এটা কণ্ডিশ্যন আছে, K টো 0 হ'ব নোৱাৰে, K নট ইকুৱেল টু 0। Bটোতো 0 হ'ব নোৱাৰে, তাৰে লগতে K টো 0 হ'ব নোৱাৰে। এতিয়া এইটো যেনেকৈ মাল্টিপ্লিকেশ্যনত হৈছে এইটো ডিভিজনতো এপ্লাই হয়। A ডিভাইডেড বাই K আৰু তলত B ডিভাইডেড বাই K। এই A ডিভাইডেড বাই Bটোক আমি এনেকৈও লিখিব পাৰোঁ। আপোনালোকে এই দুটা কথা মনত ৰাখিব, কাৰণ পিছত মেথছবোৰ কৰোঁতে এই দুটা ইউজ হ'ব। নেক্সটটো আছে চিম্পলেষ্ট ফৰ্ম। GCD অফ A, B ইকুৱেল টু 1। মানে A আৰু Bৰ যদি গ্ৰেটেষ্ট কমন ডিভিজৰটো 1 হয় তেতিয়া সেইটো ৰেচিঅ'টোৰ চিম্পলেষ্ট ফৰ্ম। ৰেচিঅ'বিলাকক সাধাৰণতে আমি চিম্পলেষ্ট ফৰ্মতে ৰাখিব লাগে। মানে ধৰি লওক 6 ডিভাইডেড বাই 4 লিখিলোঁ আমি। এইটো 2ৰে ডিভাইড কৰিলোঁ, 2 3 = 6 আৰু 2 2 = 4। 3 ডিভাইডেড বাই 2 হ'ল। এতিয়া 3 আৰু 2ৰ কমন ডিভিজৰ কি? 1। চ' এইটো হ'ল এই ৰেচিঅ'টোৰ চিম্পলেষ্ট ফৰ্ম। 6/4ৰ চিম্পলেষ্ট ফৰ্মটো কি হ'ব? 3/2, মানে 3:2। এইটো চিম্পলেষ্ট ফৰ্ম, সেইটোৰ কথা কৈছে। ফ'ৰ্থ নম্বৰটো আছে ইউনিট কনভাৰ্জন। অলৱেজ কনভাৰ্ট টু দ্য ছেম ইউনিট বিফৰ ফৰ্মিং এ ৰেচিঅ'। মই আপোনালোকক ফাৰ্ষ্টতেই কৈছোঁ যে দুটা কোৱান্টিটিজৰ মাজত যদি ৰেচিঅ' ফৰ্ম হ'ব লাগে তেতিয়া দুয়োটা ছেম ইউনিট আৰু ছেম কাইণ্ডৰ হ'ব লাগে। ছেম কাইণ্ডৰটো সেইটো এক্সাম্পল এটা যে দিছিলোঁ, ওপৰৰটো যদি কেজি হয় বা ওপৰৰটো যদি মিটাৰ হয় তেতিয়াহ'লে তলৰটো ছেমেই হ'ব লাগিব। মানে ওপৰৰটো যদি লেংথৰ ইউনিট আছে তেতিয়াহ'লে তলৰটোও লেংথৰ ইউনিট হ'ব লাগিব। তলৰটো ৱেইটৰ বা কিবা বেলেগ ইউনিট হ'ব নোৱাৰে। আৰু ছেম ইউনিটৰ কথাটো এইটো ধৰি লওক দুয়োটাই ৱেইটৰে ইউনিট, কিন্তু ওপৰৰটো কেজি আছে তলৰটো গ্ৰাম আছে, তেতিয়াহ'লেও এইটো আমি ৰেচিঅ' উলিয়াব নোৱাৰোঁ। দুয়োটাকে ছেম ইউনিটলৈকে কনভাৰ্ট কৰিব লাগিব। মানে ধৰি লওক এইটো কেজি আছে, এইটোক আমি গ্ৰামলৈ কনভাৰ্ট কৰিম। ভেলুটো থাকিব, তাৰ লগত 1000 মাল্টিপ্লাই কৰি দিলোঁ আৰু তলৰটোতো ছেমেই থাকিল সেইটো। আৰু যদি আমি কেজিয়ে ৰাখিব খুজিছোঁ তেতিয়াহ'লে তলৰটো গ্ৰামটো কেজিলৈকে কনভাৰ্ট কৰিব লাগিব, সেইটোৱে। নেক্সট আপোনালোকে চাব প্ৰপৰ্শ্যন। প্ৰপৰ্শ্যন ইজ এ ষ্টেটমেণ্ট ডেট টু ৰেচিঅ'জ আৰ ইকুৱেল। প্ৰপৰ্শ্যনে এইটো বুজায় যে যিকোনো দুটা ৰেচিঅ' সমান। A:B ইকুৱেল টু C:D। A:B টো এটা ৰেচিঅ' আৰু C:D টো এটা ৰেচিঅ'। চ' ইয়াতে কি কৈছে A:B ইকুৱেল টু C:D। এইটো এটা প্ৰপৰ্শ্যন, বা এইটোক আমি এনেকৈও লিখিব পাৰোঁ A:B টোক আমি A ডিভাইডেড বাই B বুলি লিখিব পাৰোঁ আৰু C:D টোক আমি C ডিভাইডেড বাই D বুলি লিখিব পাৰোঁ। এতিয়া আমি প্ৰপৰ্শ্যনৰ সেইটোক আমি এনেকৈও লিখিব পাৰোঁ A:B C:D। ইয়াৰে যি দুটা আউটাৰ টাৰ্ম আছে A আৰু D, এই দুটাক কোৱা হয় এক্সট্ৰিমছ বুলি। আৰু যোন দুটা মাজৰ টাৰ্ম আছে মিডল টাৰ্ম B আৰু C, এই দুটাক কোৱা হয় মিনছ বুলি। মনত ৰাখিব এইটো।
নেক্সট আপোনালোকে চাব ফাণ্ডামেণ্টেল ৰুল অফ প্ৰপৰ্শ্যন ক্ৰছ প্ৰডাক্ট ৰুল অৰ দ্য প্ৰডাক্ট অফ এক্সট্ৰিমছ এণ্ড মিনছ ইয়াৰে A আৰু Dটো আছিল আমাৰ এক্সট্ৰিম B আৰু Cটো আছিল আমাৰ মিন এইটোৰ পৰা আমি বেলেগ বেলেগ কিছুমান ফৰ্মুলা বা কণ্ডিশ্যন ডিৰাইভ কৰিব পাৰোঁ মানে চাব আপোনালোকে A ইনটু D ইকুৱেল টু B ইনটু C দিয়া আছে ইয়াৰে পৰা আমি এইটো উলিয়াব পাৰোঁ A ইয়াতে Cটো এইফালে যাব C ইকুৱেল টু D2 Bৰ তলত আহিব ইয়াৰে পৰা আমি এইটো এটা ডিৰাইভ কৰিলোঁ নেক্সট আৰু এটা চাব এইবাৰ Cটো এইফালে Dৰ তলত আহিব D ডিভাইডেড বাই C ইকুৱেল টু Aটো Bৰ তলত যাব B ডিভাইডেড বাই A নেক্সট আমি এইটো আৰু এটা পালোঁ আজিলৈ এইখিনিয়ে বাকীখিনি নেক্সট ভিডিঅ'টোত কৰিম ধন্যবাদ